मिटाने को तेरी यादें मिटाने को पीता हूँ गम भुलाने को मुझे पीने का शौक नहीं पीता हूँ गम भुलाने को मन दे আৰু এইটো গাওকছো আপুনি বহুত ধুনীয়া এটা কণ্ঠৰ অধিকাৰী আৰু এই অকমান আগতে যে গাইছিল যে সেইটো গায় অকমান গুণগুণাই দিও गोरी तेरा गांव बड़ा प्यारा मैं तो गया मारा आके यहाँ रे उसमें रूप तेरा साधा संद मजो आधा आधा जवारे हे हे आहा ला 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 खूब धुनिया गान गाइছে আপুনি গীতটো আৰু মই আপোনাক আৰু এটা গীত গাবৰ কাৰণে অনুৰোধ কৰিম অসমীয়া নাইবা হিন্দী আৰু এটা পৰিৱেশন কৰি দিয়ক গীত এটা ভূপেন হাজৰিকাৰ গান গীত গাওক শিলঙৰে গধূলি সপোন চহৰৰ মৰমী শৰতৰ অৰণি সোণালী শিলঙৰে গধূলি ৰঙিল বজাৰ পাৰ হৈ হৈ সদাকৈ ভৰিৰে দুবৰি গছকিলো গৈ সৰু জিৰি জিৰি জিৰিয়া নিজৰাৰ পাৰতে হাঁহি হাঁহি তুমিয়ে ময়ে সিদিনা পৰিব যে খুজিছিলো পিছলি শিলঙৰে গধূলি সপোন চহৰৰ মৰমী শৰতৰ অৰণি সোণালী শিলঙৰে গধূলি এইটো গাই দিয়ক মানুহ দেখিছো আজি বহুত মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে অকণো সঁহাৰি নকৰিলে ভাবিব কোনেনো কোৱা সমনীয়া মানুহে মানুহৰ বাবে দুৰ্বল মানুহে যদি জীৱনৰ কোৱাল নদী পাৰ হৈ তোমাৰে সাহস তুমি নুহেৰুবানো কি মানুহে নহয় দানৱ কাহানিও মানুহ নহয় যদি দানৱ কাহানিহে হয় মানুহ লাজ পাব কোনেনো কোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে অকণো সঁহাৰি নকৰিলে ভাবিব কোনেনো কোৱা সমনীয়া মানুহে মানুহৰ বাবে মুখস্থ নাই গানটো তথাপিও আপুনি ইমান ধুনীয়া গান গাইছে পোনপ্ৰথমে মই আপোনালোকক পৰিচয় কৰি দিব ওলাইছোঁ এয়া আপোনালোকৰ মাজলৈ আছে আমি ডেকাদা বুলি কওঁ ডেকাদা আপোনাৰ পৰিচয়টো দিয়কচোন কি ক'ম আপোনাৰ পৰিচয়টো দিয়ক মই কৰোণা ডেকা মই গুৱাহাটীতে থাকোঁ না আৰু খুব ধুনীয়া গীত পৰিৱেশন কৰে মানে এওঁ কৈছে আৰু মইতো এনেকুৱা নাজানো আৰু মুখস্থ নাই আমি দুজনে আজি লগ পালোঁ ইয়াত ভুৱনেশ্বৰী মন্দিৰত ময়ো ইয়াত ব্লগ বনাব আহিছিলোঁ তো হঠাতে মানুহজনৰ লগত লগ পাই বহুত ভাল লাগিল কথা বাৰ্তা পাতি আৰু এনেকুৱা এটা ধুনীয়া এটা পৰিৱেশ হৈ গ'ল আমাৰ মানে আবেলি টাইমটো দুয়ো একদম সুন্দৰকৈ পাৰ কৰালোঁ আৰু কি কয় যি নহওক বাৰু শুভ সন্ধিয়া আমি মা ভুৱনেশ্বৰী মন্দিৰত আহিছোঁ এতিয়া দৰ্শন কৰিবৰ কাৰণে অকণমান দুয়ো অলপ ফূৰ্তি কৰিলে বেয়া নাপাব ৰাইজ দোষাৰোপ নকৰিব তেনেই জানাই নাজানাই আমি দুয়ো কিছুমান অকণমান গানৰ সংলাপ আলাপ আলোচনা কৰিলোঁ তো থেংক ইউ ছ' মাছ আৰু আপোনালোকে এনেকৈ ভিডিঅ'টো চোৱাৰ কাৰণে অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ বাই বাই বেলেগ এটা বনাম